হাৰিয়ানা কংগ্ৰেছৰ সিদ্ধান্তই কিমান প্ৰভাৱ পেলাব নিৰ্বাচনত বৰ্তমানৰ সাংসদক বিধানসভা নিৰ্বাচনত টিকট নিদিয়াৰ সিদ্ধান্ত কটা যাব নেকি সেলজা সূৰ্যেৱালাৰ পাখি অহা এক অক্টোবৰত হাৰিয়ানাত অনুষ্ঠিত হ'ব বিধানসভাৰ নিৰ্বাচন ৰাজ্যখনৰ 90টা সমষ্টিত একেদিনাই অনুষ্ঠিত হ'ব নিৰ্বাচন 90টা সমষ্টি থকা হাৰিয়ানা ৰাজ্যত 40খন আসন দখলেৰে চৰকাৰ গঠন কৰি আছে বিজেপিয়ে জে জে পি দলৰ হাতত থকা 10খন আসনৰ সৈতে 2019 চনত চৰকাৰ গঠন কৰিছিল বিজেপিয়ে কিন্তু এই বছৰ লোকসভা নিৰ্বাচনৰ সময়ত মিত্ৰতা ভংগ কৰিছিল জে জে পি দলে ফলত সংখ্যালঘু হৈ পৰিছিল বিজেপি চৰকাৰ 2019 চনত কংগ্ৰেছে হাৰিয়ানাত লাভ কৰিছিল 31খন আসন 2019 চনৰ লোকসভা নিৰ্বাচনত 10খন আসনেই লাভ কৰা বিজেপি দলে বিগত লোকসভা নিৰ্বাচনত হেৰুৱাইছে 5খনকৈ আসন তাৰ পৰিৱৰ্তে কংগ্ৰেছে লাভ কৰিছে 5খন আসন বিজেপি চৰকাৰৰ বিৰুদ্ধে ধাৰাবাহিক প্ৰতিবাদ কৰি থকা কৃষকসকলৰ অধিক সংখ্যকেই হ'ল পাঞ্জাব আৰু হাৰিয়ানাৰ গতিকে বিজেপিৰ বিৰুদ্ধে ৰাজ্যখনত এক জনমত আছেই গতিকে আগন্তুক বিধানসভা নিৰ্বাচনত কংগ্ৰেছৰ জয়ৰ সম্ভাৱনা অধিক বুলি বহুতেই ক'ব খোজে অৱশ্যে বিধানসভা নিৰ্বাচনত শাসকীয় বিজেপিৰ লগতে জে জে পি কংগ্ৰেছ আৰু আপ দলে মূল প্ৰতিদ্বন্দ্বিতা কৰিব যদিহে কংগ্ৰেছে জে জে পি অথবা আপৰ সৈতে প্ৰাক নিৰ্বাচনী মিত্ৰতা কৰে তেন্তে অধিক আকৰ্ষণীয় হৈ পৰিব হাৰিয়ানাৰ বিধানসভা নিৰ্বাচন কিন্তু সেই সময়তে কংগ্ৰেছৰ হাৰিয়ানা ৰাজ্যৰ প্ৰভাৰী দীপক বাবৰিয়াই সাংবাদিকে সোধা এটা প্ৰশ্নৰ উত্তৰত কয় কোনো সাংসদক প্ৰদান কৰা নহ'ব বিধানসভা নিৰ্বাচনৰ টিকট অতি জৰুৰী হ'লে অনুমতি ল'ব লাগিব মল্লিকাৰ্জুন খাৰ্গেৰ পৰা সাংবাদিকে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী আৰু শিৰসা সমষ্টিৰ সাংসদ কুমাৰী সেলজা আৰু কংগ্ৰেছৰ মহাসচিব তথা ৰাজ্যসভাৰ সাংসদ ৰণদীপ সূৰ্যেৱালাই বিধানসভা নিৰ্বাচন খেলাৰ ইচ্ছা প্ৰকাশ কৰাৰ ক্ষেত্ৰত সাংবাদিকে প্ৰশ্ন সোধাত এইদৰে কয় দীপক বাবৰিয়াই শেহতীয়াকৈ হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ বাবে অনুষ্ঠিত হোৱা কংগ্ৰেছৰ প্ৰথমখন স্ক্ৰীনিং কমিটিৰ বৈঠকৰ পাছতেই সাংসদক বিধানসভা নিৰ্বাচনৰ বাবে টিকট নিদিয়াৰ কথা উল্লেখ কৰে বাবৰিয়াই উল্লেখ্য যে কুমাৰী সেলজা আৰু ৰণদীপ সূৰ্যেৱালাই ইতিমধ্যে ৰাজনৈতিক প্ৰচাৰ আৰম্ভ কৰিছে কুমাৰী সেলজাই এটা যাত্ৰা আৰম্ভ কৰাৰ সমান্তৰালকৈ সূৰ্যেৱালাই কোনো জিলালৈ গৈ বৃহৎ ৰেলী কৰিছে দুয়োকে কংগ্ৰেছৰ মুখ্যমন্ত্ৰী পদৰ সম্ভাৱ্য প্ৰাৰ্থী ভূপিন্দৰ সিং হুদাৰ বিৰোধী হিচাপে গণ্য কৰা হয় কেইদিনমান পূৰ্বে দলিত নেত্ৰী কুমাৰী সেলজাই মুখ্যমন্ত্ৰী পদৰ বাবেও নিজৰ ইচ্ছা প্ৰকাশ কৰিছিল কংগ্ৰেছ স্ক্ৰীনিং কমিটিৰ অধ্যক্ষ অজয় মাকেনক লগ ধৰি এই সন্দৰ্ভত অৱগত কৰে সেলজাই কিন্তু বাবৰিয়াৰ ঘোষণাৰ পাছতেই কুমাৰী সেলজাৰ আশাত চেঁচা পানী পৰিল লগতে ৰণদীপ সূৰ্যেৱালাক পুত্ৰক টিকট দিয়া সন্দৰ্ভত আলোচনা হ'ব বুলি উল্লেখ কৰে দীপক বাবৰিয়াই অৱশ্যে বৰ্তমানৰ সকলো কংগ্ৰেছ বিধায়ককে টিকট প্ৰদান কৰা হ'ব বুলি উল্লেখ কৰে বাবৰিয়াই কোনো বিধায়কৰ বিৰুদ্ধে প্ৰতিষ্ঠান বিৰোধী ঢৌ উঠিলেহে টিকট প্ৰদান কৰা নহয় বুলি উল্লেখ অহা শনিবাৰে কংগ্ৰেছ স্ক্ৰীনিং কমিটিয়ে নিজৰ সম্ভাৱ্য প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিব পাৰে প্ৰাৰ্থী তালিকা প্ৰকাশৰ পাছতেই ৰাজ্যখনৰ নিৰ্বাচনত কি প্ৰভাৱ পৰে সেয়া হ'ব লক্ষণীয় নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট